নমস্কার বন্ধুবৰ, মই হিমাংক কাকতি আপোনাক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে এটা নতুন বিষয় আপোনাৰ সৈতে কথা পাতিম। আচলতে এই কেমেৰাৰ আগত আহি থিয় হোৱাৰ আগতে, মানে আপোনাৰ সৈতে কথা পাতিব হোৱাৰ আগতে, মোৰ মনত আন এটা বিষয় আছিল যিটো বিষয় সম্পৰ্কে আজি আমি আলোচনা কৰিলোঁ হয়। কিন্তু যেতিয়া কেমেৰাৰ সন্মুখত আহি থিয় হ'লোঁ, মোৰ মনত আন এটা চিন্তাই আহি আৱৰি ধৰিলে। গতিকে মই ভাবিলোঁ যিটো কথা মই ভাবি আছিলোঁ ইমান সময়, সেই কথা এতিয়া নকওঁ, যিহেতু এই চিন্তাটো নতুনকৈ মনলৈ আহিল, তাকেই আজি আপোনাৰ সৈতে কথা পাতিম। চিধা চিধিকৈ কৈছোঁ প্ৰথম কথা, যে মই এই ইউটিউব চেনেলটো কিয় ষ্টাৰ্ট কৰিলোঁ, মই কিহৰ কাৰণে এই ইউটিউব চেনেলটো খুলিবলগীয়া হ'ল, সেই কথা আপোনাৰ আগত ক'ম। আমি চাৰিওফালে আপুনি চাব, আপুনি গোটেই সমাজখন চাওক, আপুনি হোৱাটছএপ, ফেচবুক, ইনষ্টাগ্ৰাম, টিভি, সকলো ঠাইতে, আৰু পেপাৰখন আজিকালি বহুত কম মানুহে পঢ়ে, এইবোৰ যেতিয়া আমি খুলি লওঁ, তেতিয়া প্ৰায়বিলাক বাতৰি এনেকুৱা আহে, প্ৰায়বোৰ খবৰ এনেকুৱা আহে, প্ৰায়বোৰ পোষ্ট এনেকুৱা আহে যিবোৰ ক'ৰবাত কিবা বেয়া হৈ আছে, আৰু সেইবোৰ পঢ়ি আমাৰ মনটো বেয়া লাগে। সেইবোৰ চাই, তাত যিবোৰ ভিডিঅ' আহে, যিবোৰ খবৰ আহে, সেই খবৰবোৰে আমাক ভাৰাক্ৰান্ত কৰি তোলে মনটো সকলো সময়তে। ভাল লাগি নাথাকে মনটো, কিবা এটা যেন পৃথিৱীত একো এটা ভাল হৈ থকা নাই, একো ভাল কথা নাই, এনেকুৱা ধৰণৰ এটা পৰিৱেশ। আৰু সেই পৰিৱেশটোত আমাৰ উশাহ ল'ব নোৱাৰা অৱস্থা যদি আপুনি অনুভৱ কৰিছে, তেতিয়াহ'লে আপুনি বুজিব যে উশাহ ল'ব নোৱাৰা অৱস্থা তেনেকুৱা এক সময়। আৰু সেইবাবে এই সময়খিনিত আমাক আটাইতকৈ কিহৰ প্ৰয়োজন, আমাক আটাইতকৈ বেছি প্ৰয়োজন ভাল খবৰৰ। আমাক আটাইতকৈ বেছি প্ৰয়োজন কিহৰ, আমাৰ স্বাস্থ্যৰ, এটা ভাল স্বাস্থ্যৰ। আমাক আটাইতকৈ বেছি প্ৰয়োজন কি, জীৱনৰ এটা উপাৰ্জনৰ এটা ৰাস্তা। আমাৰ আটাইতকৈ প্ৰয়োজন কি, স্বাস্থ্য, আমাৰ চিকিৎসা। আমাৰ আটাইতকৈ প্ৰয়োজন কি, শিক্ষা। আৰু শিক্ষা কেৱল বিদ্যালয় কলেজত দিয়া শিক্ষা নহয়, সেইবোৰ শিক্ষা যিবোৰ শিক্ষা গোটেই জীৱন জুৰি জীৱনটো চলাবলৈ আমাক প্ৰয়োজন হয়, সেইবোৰ শিক্ষা, সেই কথাবোৰ আমাক প্ৰয়োজন হয়। ব্যক্তিগতভাৱে মই নিজে এইবোৰ কথা জানিবলৈ খুব বেছি আগ্ৰহী, মোৰ ভাল লাগে, বিভিন্ন ঠাইৰ পৰা মই সেই কথাবোৰ গোটাই লৈ আহোঁ আপোনাৰ কাষলৈ। সেইবাবে মই নিজে জানিবলৈ প্ৰথমে চেষ্টা কৰোঁ, নিজৰ জীৱনত মই সেইবোৰ প্ৰয়োগ কৰি চাওঁ, প্ৰয়োগ কৰি চোৱাৰ পাছত সেই কথাবোৰ মই আপোনাৰ জীৱনত যাতে আপুনিও প্ৰয়োগ কৰিব পাৰে, যিহেতু মই আপোনাৰ আপোন কোনোবা, আপোনাৰ নিজৰ মানুহ, আপোনাৰ হয়তো ভাইটি নহ'লে দাদা নহ'লে বন্ধু, আপোন কোনোবা। সেইবাবে আপুনিও যাতে নিজৰ জীৱনত সেইবোৰ প্ৰয়োগ কৰিব পাৰে, তাৰ দিহা কৰিবৰ বাবে এই চেনেলটো মই খুলিলোঁ। এতিয়া প্ৰশ্ন হ'ল, আমি জীৱনটো কেনেকৈ সুন্দৰ কৰিম, তাৰ বাবেই এই গোটেই চেনেলটোত আপুনি গোটেইবোৰ ভিডিঅ' চাব পাৰে, গোটেইবোৰ প্ৰত্যেক দিনাখনেই যি পাৰোঁ যি শিকোঁ, বিভিন্ন কিতাপ পঢ়ি, বিভিন্নজনৰ পৰা, অথবা জীৱনটোক আমি অকণমান বিশ্লেষণ কৰি যিবোৰ কথা শিকি যাম, যিবোৰ কথা মনলৈ আহে যে এই কথাবোৰ আমি জনাটো প্ৰয়োজনীয়, সেইবোৰ কথাই আপোনাৰ সৈতে মই সদায় কৈ যাম। এটা কথা মন কৰিব, আপুনি যিমান বেছি ভাল খবৰ বিয়পাব, আপুনি যিমান বেছি ভাল কথা বিয়পাই দিব সমাজত, সমাজখন সিমানেই ভাল হ'ব। কিন্তু তাৰ বিপৰীতে যদি আপুনি বেয়া খবৰবোৰ বিয়পাই দিয়ে, মানে এইটো হৈছে ক'ৰবাত হত্যা, হিংসা, এনেধৰণৰ বিভিন্ন যিবোৰ কথা, সেইবোৰ কথাই আমাৰ আহি থকা প্ৰজন্মক বাৰুকৈ প্ৰভাৱিত কৰিব। সেইবাবে এয়া আপোনাৰ মোৰ দায়িত্ব নহয় জানো, সমাজখন সলনি কৰাৰ, সকলোফালে ভাল খবৰবোৰ বিয়পাই দিয়াৰ। আপোনাৰ দায়িত্ব, মোৰ দায়িত্ব, আমাৰ সকলোৰে দায়িত্ব। সেইবাবে সকলোৰে আগত ভাল কথাবোৰ সদায় বিয়পাই দিয়ক, এয়া মোৰ আপোনালৈ একান্ত অনুৰোধ। মই অন্তৰৰ পৰা কৈছোঁ, মোৰ বিশ্বাস আপুনি অন্তৰৰ পৰা নিশ্চয়কৈ শুনিছে। কমেণ্ট কৰি জনাব কথাখিনি কেনেকুৱা পালে, লগতে এই ভিডিঅ'টো আপোনাৰ প্ৰিয়জন, আপোনাৰ পৰিয়াল, আপোনাৰ জীৱনত থকা প্ৰত্যেকজন আত্মীয় মানুহ সকলোৰে সৈতে শ্বেয়াৰ কৰক, কমেণ্ট কৰি জনাব আপোনাৰ মতামত, এটা লাইক কৰি থ'ব, লগতে ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব। এনেকুৱা ধৰণৰ ভিডিঅ' সদায় প্ৰস্তুত কৰি থাকিম। ভালে থাকক, কুশলে থাকক, ধন্যবাদ।